নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'ত কনজাংচনৰ ওপৰত আলোচনা কৰিম তাৰ আগতে মই সকলোকে মোৰ এই ইউটিউব চেনেল জ্ঞান হাইবলৈ স্বাগতম জনাইছো আৰু আজি আমি কনজাংচন অৰ্থাৎ সংযোজক অব্যয় তাৰ চাৰিটা বস্তু এণ্ড বাট অৰ ইফ এই চাৰিটাৰ ওপৰত আলোচনা কৰিম আমি কেতিয়া কোড ব্যৱহাৰ কৰো সচৰাচৰ আমি ব্যৱহাৰ কৰি থকা শব্দ হয় এইকেইটা কিন্তু আমাৰ কেতিয়াবা কনফিউজ হয় যে এণ্ড কেতিয়া বহাব লাগে বাট অৰ বা ইফ এই চাৰিটা আমি কেতিয়া বহাব লাগে ইয়াত আমাৰ খেলিমেলিৰ সৃষ্টি হয় তো এই খেলিমেলি দূৰ কৰিবৰ কাৰণে আজি এই ভিডিঅ'টো লৈ আহিছো অৱশ্যে কনজাংচনৰ বহুত আছে মই মাত্ৰ চাৰিটাই লৈছো যিকেইটা বেসিক হয় তো প্ৰথমতে আছে এণ্ড মানে হৈছে আৰু তো এই শব্দটো কেতিয়া ব্যৱহাৰ কৰা হয় কনজাংচনটো কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া দুটা বাক্য বা দুটা শব্দক আমি জোৰা লগাব লগা হয় তেতিয়া এই কনজাংচন ব্যৱহাৰ কৰা হয় মানে এণ্ড কনজাংচনটো ব্যৱহাৰ কৰা হয় ঠিক আছে যেনে যদু এণ্ড মধু আৰ প্লেইং চেছ যদু আৰু মধুৱে দবা খেল খেলিছে চেছ মানে হৈছে দবা খেল তো কি হৈছে যদু আৰু মধু দুয়ো কি কৰিছে দবা খেল খেলিছে গতিকে দুটা শব্দ যদু আৰু মধু এই দুটা হৈছে দুটা লৰাৰ নাম গতিকে এই দুটা লৰাক আমি এণ্ড শব্দটোৰে বা এণ্ড কনজাংচনটোৰে আমি জোৰা লগাইছো কানেক্ট কৰিছো তো এইটোক কোৱা হয় এণ্ড কনজাংচন অৰ্থাৎ আমি যদি কওঁ যদু ইজ প্লেইং চেছ মধু ইজ প্লেইং চেছ তেতিয়া দুটা বাক্য হৈ যাব সেই দুটা বাক্যক আমি একেলগ কৰিবলৈ হলে আমি এই দুটা বাক্য হ'ব যে যদু এণ্ড মধু আৰ প্লেইং চেছ আমি দুটা বাক্য ধৰিব পাৰো বা যদু আৰু মধু দুটা ৱৰ্ড ধৰিব পাৰো ঠিক আছে তাৰ পিছত আছে ৰীতা এণ্ড গীতা আৰ সিষ্টাৰ্ছ ৰীতা আৰু গীতা দুয়ো বাই ভনী ৰীতা আৰু গীতা বাই ভনী তো এনেকুৱা ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি সাধাৰণতে এণ্ড ব্যৱহাৰ কৰো যাতে দুটা শব্দক বা দুটা বাক্যক আমি জোৰা লগাব পাৰো তাৰ পিছৰ যেটো হৈছে আমি সচৰাচৰ ব্যৱহাৰ কৰি থকা এটা ওয়াৰ্ড হয় হেতু হৈছে বাট আৰু বাটৰ অসমীয়া অৰ্থ হৈছে কিন্তু কিন্তু আমি কিন্তু কেতিয়া ব্যৱহাৰ কৰো কিন্তুটো এটা কনজাংচন হয় দুটা বাক্যক জোৰা লগাবলৈ ব্যৱহাৰ কৰা হয় কিন্তু কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া দুটা বিপৰীত ভাৱ বুজোৱা অৰ্থ জোৰা লগাবলৈ কিন্তু বা বাট ব্যৱহাৰ কৰা হয় ঠিক আছে যেনে he was tired but did not rest he was tired তেখেত ভাগৰুৱা আছিল but did not rest কিন্তু আৰাম নকৰিলে তো ইয়াত তেওঁ যেটো টায়াৰ্ড আছিল যেটো ভাগৰুৱা হলে কি কৰিব লাগে আৰাম কৰিব লাগে কিন্তু তেওঁ তাৰ বিপৰীতটো কৰে তেওঁ কি কৰিলে আৰাম নকৰিলে did not rest গতিকে ইয়াত এই যেটো ওয়াৰ্ড আছে এই টায়াৰ্ড ভাগৰুৱা অনুভৱ কৰিছিল বা ভাগৰুৱা হৈ পৰিছিল তাৰ বিপৰীত কাৰ্যটো ইয়াত দেখুৱা হৈছে যে ভাগৰুৱা হলে কি কৰিব লাগে আমি জেনাৰেলি ৰেষ্ট কৰি ল'ব লাগে আমি আৰাম কৰিব লাগে কিন্তু ইয়াত তাৰ বিপৰীত দেখাইছে যে আৰাম নকৰিলে সো এটো হ'ব he was tired but did not rest তেওঁ ভাগৰুৱা আছিল বা ভাগৰুৱা হৈ পৰিছিল কিন্তু আৰাম নকৰিলে ঠিক আছে নেক্সট এনেকুৱা এটা বাক্য আছে he is rich তেওঁ ধনী but greedy তেওঁ ধনী কিন্তু লোভিয়া তো সাধাৰণতে কি হয় ধনী মানুহৰ লোভ বোলা বস্তু থাকিব নালাগে হয় না যেতিয়া নিজৰ ওচৰত যথেষ্ট পৰিমাণে থাকে ধনী মানুহ মানে অৰ্থাৎ ধনী মানে ধন টকা পইচাৰ ধনী নহয় সকলো ক্ষেত্ৰতে মানুহৰ যেতিয়া সবল হয় ধনী বুলি কোৱা হয় he is rich but greedy এই বাক্যত এনেকুৱা ধৰণৰ হ'ব he is rich আমি যদি এই ৰখক আতৰাই যদি লিখা হয় he is greedy he is rich he is greedy ধৰি ললো আমি এই দুটা বাক্য he is rich আৰু he is greedy এতিয়া আমি কি কৰিব লাগিব he is rich but greedy এই he is greedy ঠাইত আমি but আৰু এই greedy টো ইয়ালে লৈ আহিলে কাৰণ কেলে এই he is আৰু ইয়াতো he is দুটা কমন লৈ আমি এটা লৈ ললো গতিকে he is rich but greedy তেওঁ ধনী কিন্তু দুখীয়া ঠিক আছে ততে আমি বাট কোড ব্যৱহাৰ কৰো সাধাৰণতে যেতিয়া বিপৰীত ভাৱ বুজোৱা অৰ্থ হয় তাত আমি তাত জোৰা লগাবলৈ তেনেকুৱা দুটা বিপৰীত ভাৱক জোৰা লগাবলৈ বাট ব্যৱহাৰ কৰো তাৰ পিছত 3 নম্বৰটো আছে অৰ অথবা বুলি কোৱা হয় নহলে বা বুলি কোৱা হয় নহলে নাইবা বুলিও কোৱা হয় অসমীয়াত অথবা নাইবা বা ঠিক আছে এইটো আমি কেতিয়া ব্যৱহাৰ কৰো
দুটাৰ শব্দৰ মাজত বা দুটা যিকোনো বস্তুৰ মাজত যেতিয়া আমি এটাক বাছি ল'ব লগা হয় যিকোনো এটাক দুটা বস্তু আছে তাৰ মাজত যিকোনো এটাক বাছি ল'ব লগা হয় তেতিয়া আমি অথবা ব্যৱহাৰ কৰো বা অৰ ব্যৱহাৰ কৰো যেনে একদম সিম্পল বাক্য ডু দিস অৰ দ্যাট এইটো কৰা বা সেইটো কৰা এইটো কৰা অথবা সেইটো কৰা আমি শৰ্ট ফৰ্মত ক'ব পাৰো যে এইটো কৰা অথবা সেইটো তো এই যেতিয়া দুটাৰ অপচন দিস আৰু দ্যাট ইয়াত দুটা অপচন দিয়া হৈছে যে তুমি এইটো কৰিব পাৰা নহলে সেইটো কৰিব পাৰা তো এনেকুৱা ভাৱ প্ৰকাশ কৰিবলৈ বা ভাৱ বুজাবলৈ যেতিয়া আমি ব্যৱহাৰ কৰিম তেতিয়া আমি সদায় অৰ ব্যৱহাৰ কৰিম do this or do that বা এনেকুৱা বাক্য আছে work hard you will fail ইয়াত দুটা অপচন আছে তাৰমানে এই বাক্যটোত কিন্তু দুটা শব্দ দিয়া আছে দুটা অপচন দিয়া আছে যে work hard or you will fail কষ্ট কৰা হয় কষ্ট কৰা নহয় তুমি কি হবা ফেইল কৰিবা বা তুমি অকৃতকাৰ্য হবা ঠিক আছে তো এনেকুৱা ক্ষেত্ৰত আমি বা তুমি অসফল হবা তেতিয়া এনেকুৱা ক্ষেত্ৰত আমি সদায় অৰ ব্যৱহাৰ কৰিম work hard or you will fail কষ্ট কৰা অন্যথা বা অন্য অথবা তুমি ফেইল কৰিবা ঠিক আছে তাৰ পিছত যেটো 4 নম্বৰ এটো আমি সচৰাচৰ ব্যৱহাৰ কৰো হেতু হৈছে if মানে হৈছে অসমীয়াত যদি ঠিক আছে আমি যদি কেনে ব্যৱহাৰ কৰো যেতিয়া কোনো কন্ডিশন থাকিব কন্ডিশন বা কোনো শৰ্ত থাকিব তেতিয়াহে আমি এই if কনজাংশনটো ব্যৱহাৰ কৰো ঠিক আছে যেনে এনেকুৱা বাক্য যদি বৰষুণ দিয়ে মই ওলাই নাযাওঁ if it rains I shall not go out তুমি যদি আহা তেতিয়াহে মই যাম বা তুমি আহিলেহে মই যাম এনেকুৱা বাক্যৰ ক্ষেত্ৰত আমি সদায় if ব্যৱহাৰ কৰো ঠিক আছে তো ইয়াত আমি এটা एग्जांपल চাব পাৰো যে if you come I shall go to the market তুমি যদি আহা if you come তুমি যদি আহা মই বজাৰলৈ যাম মানে এটো বুজাইছে যে তুমি যদি আহা ময়ো তোমাৰ লগত বজাৰলৈ যাম যদি তুমি নাহা মই বজাৰলৈ না যাও তাৰমানে এটা কন্ডিশন বা এটা শর্ত নিচিনা হৈ পৰিছে গতিকে যেতিয়া আমি শর্ত দিব লগা হয় বা এটা কন্ডিশনৰ ক্ষেত্ৰত আমি সদায় if ব্যৱহাৰ কৰিব লাগে ঠিক আছে তাৰ পাছত যেটো লাষ্টৰ বাক্য এটো বিশেষকৈ মই যিসকল পঢ়ি থকা ল'ৰা ছোৱালী তেওঁলোকৰ কাৰণে এটো লৈ আহিছো এটো তোমালোকৰ ক্ষেত্ৰত বিশেষকৈ প্ৰযোজ্য হ'ব গতিকে এইটো কি আছে if you study hard your English will improve তোমালোকে যদি কষ্ট কৰি অধ্যয়ন কৰা বা পঢ়া তোমালোকৰ ইংৰাজী বিকাশ ঘটিব যদিহে তোমালোকে কষ্ট কৰি পঢ়া তেতিয়াহে তোমালোকৰ বিকাশ ঘটিব যদি তোমালোকে কষ্ট কৰি নপঢ়া তেনেহলে তোমালোকৰ ইংৰাজীৰ বিকাশ নঘটে so you have to work hard in order to improve your English ঠিক আছে তো এনেকুৱা বাক্যৰ ক্ষেত্ৰত আমি কি লিখিব পাৰো if you study hard but if you work hard your English will improve ঠিক আছে মই আশা কৰিছো তোমালোকেও এই বাক্যটো মানি চলিবা বুলি ভাবিছো যদি তোমালোকে স্টাডি হাৰ্ড কৰা হাৰ্ড স্টাডি কৰা তেনেহলে তোমালোকে নিশ্চয় অকল ইংলিশ বুলিয়ে নহয় সকলো সাবজেক্টতে তোমালোকে ইমপ্ৰুভ কৰিব পাৰিবা যদি তোমালোকৰ ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক কৰিবা ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰি দিবা আৰু লগতে যদি চেনেলটো লৈ প্ৰথমবাৰৰ কাৰণে আহিছা বা তোমালোকে চেনেলটো নতুন তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখা যাতে ভৱিষ্যতে মই আপলোড কৰা এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওসমূহ তোমালোকে নিৰ্দিষ্ট সময়ত অকনো মিছ নকৰাকৈ পাই থাকা ধন্যবাদ